2014 চনলৈকে আপুনি ভাবিছিল নে আপুনি ৰাজনীতিলৈ আহিব কেতিয়াবা আগৰ ৰূপক শর্মা আৰু 2014 ৰ পিছৰ ৰূপক শর্মা কোম্পানী এটা মানে কৰপাছ টাইপ তাৰমানে আমি কাম কৰিম ফলৰ পা দাতা আমি সমান ৰাখিব লাগিব ৰাজেন গোহাই আপোনাক আৱিষ্কাৰ কৰিছিল বিধায়কো হল কিন্তু সেই গৰাকী ৰাজেন গোহাইক আঁতৰাই আপুনি 2019 চনত লোকসভা নিৰ্বাচন খেলিবলগীয়া এটা পৰিস্থিতি হৈছিল এটা ৰাজেন গোহাই যদি সেইখিনি সমৰ্থন ভালকে কৰিলেহেঁতেন তেনেহলে ৰূপক শর্মা জিকিলহেঁতেন অলপমান হয়তো ৰাজেন দে মোক ওপৰত হয়তো ভুল ভাবিলে যে ৰূপকে টিকেট মৰিগেছত খেলিলে মই নেখেলাহেঁতেন হয়তো বেলেগে টিকেট হয়তো পালেহেঁতেন চাগে ৰাজেন দাই হয়তো নাপালেহেঁতেন ভাৰতীয় জনতা পাৰ্টীয়ে যি আদৰ্শৰে চলে বা যিখিনি ভোটত তেওঁলোকে আমাৰ জয়ী হোৱাৰ কথা আমি মানে ধাৰণা কৰোঁ সেই হিচাপত চাব গ'লে কিন্তু চিত্ৰ আমাৰ কাৰণে সুৰক্ষিত নহয় 26ৰ যি বিধানসভা নিৰ্বাচন হ'ব তাত কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নেকি কোনোবাই বিজেপিয়ে হওক বা আন দলে ৰূপক শর্মাৰ বিকল্পৰ সন্ধান নিশ্চিতভাৱে কৰিছে নেকি ৰাজনীতিৰ ৰং শুকুৰবাৰে সন্ধিয়া 7:45 মিনিটত